হেল্ল' নমস্কাৰ, ৱেলকাম টু মাই ইউটিউব চেনেল। অসমৰ লাষ্ট এণ্ট্ৰিলৈ আপোনালোকক পোনপ্ৰথমে স্বাগতম জনালোঁ। আজি বহাগৰ প্ৰথম দিন, সকলো অসমবাসী ৰাইজলৈ মোৰ ফালৰ পৰা শুভকামনা জনালোঁ। অসমবাসী সকলোকে শুভেচ্ছা জনালোঁ মোৰ ফালৰ পৰা, আৰু আপোনালোকে আশীৰ্বাদ দিব আৰু মোৰ চেনেলটো যেনে হে আজি আজি গৰু বিহু, কাইলৈ মানুহৰ বিহু, সেইকাৰণে ৰঙালী বিহু বুলিয়ে কৈছোঁ আৰু, ৰঙালী বিহু বুলি। আমাক এতিয়া আমি এতিয়া আমি আহোম মানুহ সব মাতিছে, ইনভাইট কৰিছে, আহিছে, তাৰপৰা আমি যাম এতিয়া আমাৰ পৰম্পৰাটো ৰক্ষা কৰি যেনে কিবা অকণ আৰু আপোনালোকক অলপ দেখাম বুলি ক'ব। ঠিক আছে, ঠিক আছে। এই আমাৰ অকণমান ধৰিলে বাৰু, সেইকাৰণে অলপ ফেট হৈ গৈছে। কোন এই লোক, কহাঁ সে আতে? মই না দিন মই না